দেখা পোৱা গৈছে। মহানগৰীৰ বিভিন্ন সময়ত আচলতে পাইপ ফুটা আচলতে পৰিলক্ষিত হৈছে। এই মুহূৰ্তত এই ভঙা ঘৰৰ এই দৃশ্য দেখাইছোঁ যে পুৱা প্ৰায় ৮ বজাত এই পাইপ আচলতে ফুটিছিল আৰু দেখা পোৱা গৈছে জল বৰ্ডৰ এই পাইপ হয় আৰু একাংশ লোকে এই পাইপ ফুটাৰ পাছত আচলতে শিল দি এই পানী ৰাখিব চেষ্টা কৰিছিল যদিও সেই চেষ্টা বিফল। এই মুহূৰ্তলৈকে কিন্তু জি এম চিৰ লোক হওক বা জল বৰ্ডৰ লোকক কোনো ধৰণৰ লোক এই মুহূৰ্তলৈকে আচলতে উপস্থিত হোৱাহি নাই। হাজাৰ হাজাৰ লিটাৰ পানী এনেধৰণে আচলতে অপচয় হৈছে আৰু দেখা পোৱা গৈছে যিসকল দায়িত্বপ্ৰাপ্ত আচলতে বিষয়া বা দায়িত্বপ্ৰাপ্ত যিসকল কৰ্মচাৰী তেখেতসকলৰ যে কোনো কাণষাৰ নাই, যিহেতু এই সমগ্ৰ এনেধৰণে পানীৰ পাইপ ফুটি যে পানীৰ অপচয় হৈছে সেই বিষয়ে ইতিমধ্যে বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰিছে স্থানীয় ৰাইজে, কিন্তু এই মুহূৰ্তলৈকে কিন্তু কোনো এগৰাকী লোক আহি ইয়াত উপস্থিত হোৱা নাই। যি কথা আচলতে এই মুহূৰ্তত সকলোৱে আচলতে ধিক্কাৰ জনাইছে, জল বৰ্ডৰ লোককে হওক বা জি এম চিৰ লোককে হওক। নিশ্চয় ৰশ্মিনা, আচলতে স্থানীয় লোকসকলে খবৰ দি দিছিল বিভাগীয় কৰ্তৃপক্ষক, কিন্তু এই মুহূৰ্তলৈকে কোনো লোক আহি ইয়াত উপস্থিত হোৱা নাই বা যিডাল পাইপেৰে পানী ইয়াত আহি আছে সেই পাইপডাল আচলতে বন্ধ কৰাৰ কোনো ধৰণৰ ব্যৱস্থা যিহেতু কৰা নাই। একাংশ লোক আছে, মই সুধিম দাদা ইয়াত কিমান সময়ত এই ঘটনাটো হৈছে? 4:30 পৰা বেছি হৈছে, নাছিলে 6:30 নাছিলে, অলপমান পাছত অলপ অলপকৈ গৈ আছে। মই ক'ৰবাত গ'লোঁ, আহি কিনে চাওঁ যে কেইজন মানুহ আছিলে, মোৰ আগৰ পৰা মানুহ আছিলে। এই 4:30 পৰা ফটাককৈ ইয়ে হৈ গ'ল। যাক কোনো লোক অহা নাই নেকি? জি এম চি হওক, জল বৰ্ড হওক, 3-4জন মানুহ আহিছিল, কিবা কাম কৰিছিল। মই গুৰুত্ব দিয়া নাই, কাৰণ মই মালিকৰ কাম কৰোঁ, তাতে ঝাৰু চাৰু মাৰি আছিলোঁ। আহি কিনে মানুহজন নাই, মানুহকেইটা গুচি গ'ল, পাছত এই ফুলজৰি নিদিনা উঠি গ'ল। গুৱাহাটীত এনেধৰণৰ ঘটনা হৈয়ে থাকে, কি ক'ব মানে যে পানীৰ পাইপ ফুটিয়ে থাকে বা এনেধৰণে পানী হাজাৰ হাজাৰ লিটাৰ পানী অপচয় হৈছে, যিহেতু মানুহে কিন্তু একাংশ বেলেগ মই ক'ব নোৱাৰোঁ, মই ক'তো নাযাওঁ। এইখিনি এনে প্ৰায় হৈয়ে থাকে, কেতিয়াবা অলপ অলপ যায়, কিন্তু আজি 5-6 মাহৰ পাছত এই যে এনেকৈ হ'ল আমাৰ পানী চানী। বিভাগীয় লোকে আহি ইয়াত একো নকৰে নেকি? আগতে কাম কৰিছিলে 4-5 মাহ এনেকৈ কাম কৰিছে। নিশ্চয় আমি পুনৰ সেই দৃশ্য আচলতে দেখাব খুজিম যে পানীৰ পাইপ যথেষ্ট উচ্চতালৈকে আচলতে সেই পানী ফুটি পানী ওপৰলৈ আহিছে আৰু দেখা পোৱা গৈছে যে ইয়াত আচলতে এই সমীপত আচলতে যিসমূহ দোকান আছিল সেই ফুটপাথৰ দোকানসমূহ ইতিমধ্যে তাৰ পৰা উঠি গৈছে আৰু দেখা পোৱা গৈছে এনেধৰণে যিধৰণে বহু সময়ৰ পৰা, যিহেতু এজন ব্যক্তিয়ে ক'লে যে বহু সময় পূৰ্বে আচলতে ইয়াত পানীৰ পাইপ আচলতে ফুটা দেখা। দাদা মই আপোনাৰ ওচৰলৈ আহিছোঁ, এনেধৰণে পানী আচলতে অপচয় হৈছে, কি ক'ব? বহুত বেয়া হৈছে এইটো, এইটো চাব লাগে চবে, কি মানে ঠিক কৰিবগৈ লাগে আৰু জলদি। নিশ্চয় এটা সকলোৱে এটা কথা কৈছে যে এনেধৰণে পানীৰ অপচয় হোৱাটো আচলতে কোনেও নিবিচাৰে, যিহেতু মহানগৰীত পানীৰ যথেষ্ট সংকট। বহু স্থানত এই মুহূৰ্তত আচলতে পানী মানুহে কিনি ব্যৱহাৰ কৰিব লাগে আৰু পানীৰ যি আচলতে সোঁত পাইপেদি বাঢ়িছে আৰু সেই পোৱা যিধৰণে আচলতে পানীৰ যিধৰণে আচলতে পানীৰ স্পীড আছিল সেই স্পীড এই মুহূৰ্তত বাঢ়িছে, কিন্তু কোনো লোক বিভাগীয় কোনো লোক এই মুহূৰ্তলৈকে উপস্থিত হোৱাহি নাই। বহু ওপৰলৈকে এই পানী আচলতে সোঁত মাৰিছে আৰু দেখা পোৱা গৈছে যে ইয়াতে কাৰেণ্টৰ খুঁটা আছে, বিভিন্ন হাই ভল্টেজ আচলতে ইলেক্ট্ৰিচিটি খুঁটাৰ নিচে কাষতে আছে। হয়তো যদি বিভাগীয় লোকসকলে যদি অতি শীঘ্ৰে এই পানী বন্ধ নকৰে তেতিয়া হয়তো অন্য কোনো দুৰ্ঘটনা ঘটাৰ যথেষ্ট সম্ভাৱনা আছে। গতিকে এই মুহূৰ্তত দেখা পাই আছে যে কিমান ফৰ্চত আচলতে সেই পানী ওলাইছে আৰু সেই পানীৰ যি ধৰণৰ স্পীড সেই স্পীডটো কিন্তু বাঢ়ি গৈছে, কিন্তু দেখা পোৱা গৈছে জল বৰ্ডেই হওক, জি এম চিৰ যিসকল বিষয়া আছে তেখেতসকলে এই মুহূৰ্তলৈকে চকুত পৰা নাই। দেখা পোৱা গৈছে মহানগৰী ভঙাঘৰত যদি এনেধৰণৰ অৱস্থা হয় তেতিয়াহ'লে অন্য প্ৰান্তত কেনেধৰণৰ ঘটনা হ'ব পাৰে সেয়া সহজে এই মুহূৰ্তত অনুমেয়। গতিকে এই মুহূৰ্তত ক'ব পৰা যায় যে বিভাগীয় যিসকল লোক আছে সেই লোকসকলে প্ৰায় 3জনমান ব্যক্তি আহিছিল বুলি যিহেতু কৈছে, তেখেতসকলে এই স্থান পৰিদৰ্শন কৰি আচলতে ইয়াৰ পৰা গুচি গ'ল আৰু পৰৱৰ্তী সময়ত এই ধৰণৰ যি এটা অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। দেখা পোৱা গৈছে সমীপত যিসকল দোকান আছে সেই দোকানৰ লোকসকলে আচলতে খবৰ দিছিল যে এনেধৰণৰ এটা ঘটনা ঘটিছে, কিন্তু এই মুহূৰ্তলৈকে কোনো তেনেধৰণৰ যিসকল যিসকল বিশেষজ্ঞ আসলে পানি বন্ধ কৰিব পৰা বা পাইপ বা সেই কাৰণে কেনেধৰণে পানি বন্ধ কৰিব পাৰে যিসকল বিশেষজ্ঞ আসলে এই সকলো দিশ আসলে চোৱা চিতা কৰে সেই সকল কোনো ধৰণৰ এই মুহূৰ্তলৈকে আসলে কোনো এজন লোক এই মুহূৰ্তত উপস্থিত হোৱা নাই। গতিকে ভঙাগড়ৰ ৰাজপথত এতিয়া কৃত্ৰিম বানৰ সৃষ্টি হব কিছু সময়ৰ পাছত। গতিকে দেখা পোৱা গৈছে এটা অভিযোগ আছে যে এই স্থানত প্ৰায় এনেধৰণৰ পানীৰ পাইপ ফুটি থাকে, কিন্তু এই জলত যিডাল পাইপ আছে সেই পাইপডাল মেৰামতি কৰাৰ ক্ষেত্ৰত বিভাগে আসলে কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰে, যাৰ ফলত আজি এই ধৰণৰ ঘটনা সংঘটিত হৈছে। পানীৰ যি স্থানত পাইপ ফুটিছে সেই স্থানতে হাই ভল্টেজ যিহেতু ইলেক্ট্ৰিচিটি ফুটা আছে বা কাৰেণ্ট সেইফালে সৰবৰাহ হৈছে আৰু দেখা পোৱা গৈছে এনেধৰণৰ যদি কম সময়ৰ ভিতৰত এই পানীৰ পাইপ যদি পানী অহা যদি বন্ধ নকৰে নিশ্চয়কৈ ইয়াত আৰু ভয়াৱহ ঘটনা সংঘটিত হোৱাৰ যথেষ্ট ফল আছে। গতিকে এই মুহূৰ্তত যদি জি এম চি বা জল বৰ্ডৰ কোনো লোকে যদি নিউজ18 অসম নৰ্থ ইষ্ট চাই আছে তেতিয়াহ'লে তেখেতসকলক আমি এই মুহূৰ্তত আছে ক'ব বিচাৰোঁ যে আপোনালোকে আপোনালোকৰ যি দায়িত্ব আচলতে পানী যে মহানগৰীৰ বিভিন্ন স্থানত এই মুহূৰ্তত পইচা দিলেও পানী নোপোৱা এটা অৱস্থা হৈছে, কিন্তু তাৰ বিপৰীতে ভঙাগড়ত এনেধৰণে হাজাৰ হাজাৰ লিটাৰ পানী পোৱাৰে পৰা এনেধৰণে অপচয় হোৱা কাৰ্যত যে বিভাগটোৰ চৰম ব্যৰ্থতা সেইটোকে এই মুহূৰ্তত প্ৰতিপন্ন কৰিছে।